মানুহ মাৰিবৰ কাৰণে মোদী চৰকাৰ হৈছে। মোদী চৰকাৰ বিজেপি যে মোদী চৰকাৰ দিল্লীত গাড়ী লৈছে মানুহ মাৰিবৰ কাৰণে লৈছে বিজেপি। কথাটো বুজিছা? আৰু মোৰ কথাটো শুনা, কংগ্ৰেছ চৰকাৰৰ পৰা কি পাইছোঁ? 37ত জন্ম লৈছোঁ, বন্দে মাতৰম জয় হিন্দ। আজি কিমান চন? 2014। হা, ঘণ্টা কেৰা ৰেচন কাৰ্ডখন নাই মোৰ, এইটো বুঢ়াঙুলি দেখাই দিছোঁ। মোৰ গেছৰ বুক নাই, এতিয়া 76 বয়স কেৰা, বৃদ্ধ পেঞ্চন নাই। মোক তোমাৰ ঘণ্টা দিছে না মোদী চৰকাৰে দিব? মহাত্মা গান্ধী কোন আজিকালি এম এল এ জানে? মহাত্মা গান্ধী কেতিয়া জন্ম হৈছে আজিকালি এম এল এ জানে? মোৰ ভাল জানে, কিয় নক'ব? শুনা, কোনো চৰকাৰে নহয়, এতিয়া চৰকাৰ নিজৰ কপাল আৰু চৰকাৰ নিজেই, চৰকাৰ নিজেই শুনা, চৰকাৰ নিজেই বোলে হিন্দীত, শুনা হিন্দীত কয় অ' দুষ্ট দুনিয়া মাইনে দেখা। ৰাষ্ট্ৰীয় গীতটো কি গাইছিলে? এই যে কাউন্সিলৰ জিলা পৰিষদে দিছে, অ' মোৰ চিকুনি দে, অ' মোৰ অসমৰ দে। ৰাষ্ট্ৰীয় গীত, হোৱাট ইজ দ্য মিনিং অফ ৰাষ্ট্ৰীয় গীত? দেশ স্বাধীন, লাখ লাখ শ্বহীদ হৈছিলে ইংৰাজৰ পৰা, ইংৰাজক খেদি কংগ্ৰেছ চৰকাৰ হৈছিলে। কিন্তু সেই কংগ্ৰেছে আজি কি কৰিছে, কি কৰিছে? এতিয়া হ'ল মোদী, মোদীয়ে বাংলাদেশে খেদিব, মোক ভাল খেদিব বাংলাদেশী নাই।